আজি স্বাধীনতা দিবস। বিশ্বৰ বুকুত নিজৰ পৰিচয় দাঙি ধৰা আজি 70 বছৰ। আজি স্বাধীনতা দিবস। 1947 চনৰ আজিৰ দিনটোতেই অৰ্থাৎ 15 আগষ্টৰ দিনা ভাৰতে স্বাধীনতা লাভ কৰিছিল। ব্ৰিটিছ শাসনৰ পৰা মুক্ত হৈ এক স্বাধীন দেশ হিচাপে নিজৰ বুকুত পৰিচয় দাঙি ধৰাৰ আজি 70 বছৰ সম্পূৰ্ণ কৰিলে। এই স্বাধীনতা লাভৰ আঁৰত আছে এক ৰক্তাক্ত আৰু ত্যাগৰ ইতিহাস, যাৰ বাবে প্ৰতিগৰাকী ভাৰতীয়ৰ বাবে অতি গুৰুত্বপূৰ্ণ এই স্বাধীনতা দিবস। আজি সমগ্ৰ দেশতেই উলহ মালহৰে উদযাপন কৰা হয় স্বাধীনতা দিবস। দেশৰ প্ৰধানমন্ত্ৰীয়ে আজি দিল্লীৰ লাল কিল্লাত ভাৰতীয় জাতীয় পতাকা উত্তোলন কৰিব। 17 শতিকাৰ আৰম্ভণিৰ পৰা ভাৰতত ইংৰাজে উপনিৱেশ স্থাপন কৰিছিল। 18 শতিকাত শক্তিশালী সামৰিক বাহিনীৰ সহায়ত ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে নিজকেই শক্তিশালী গোট হিচাপে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হয়। 1857 চনৰ চিপাহী বিদ্ৰোহৰ পাছত দেশত পোনপটীয়াকৈ শাসন প্ৰতিষ্ঠা কৰাৰ বাবে ইংৰাজৰ বাট মুকলি হয়। আনুষ্ঠানিকভাৱে 1857 চনৰ পৰাই ভাৰতত ইংৰাজ বিৰোধীৰ আন্দোলন গঢ় লৈ উঠিছিল। পৰৱৰ্তী সময়ত ভাৰতীয়ৰ মাজত স্বাধীনতা লাভৰ আশংকা তীব্ৰতৰ হৈ উঠে আৰু 1885 চনত গঠন হোৱা ভাৰতীয় জাতীয় কংগ্ৰেছে এই আশাক এক স্বাধীনতাৰ আন্দোলনৰ ৰূপ দিয়াৰ অৰিহণা যোগায়। ব্ৰিটিছে 200 বছৰতকৈ অধিক কাল ধৰি ভাৰতত শাসন কৰিছিল। ভাৰতত স্বাধীনতাৰ বাবে বিদ্ৰোহ 1857 চনতেই আৰম্ভ হৈছিল আৰু পাছত 1920 চনত মহাত্মা গান্ধীৰ নেতৃত্বত ই এক গতি লাভ কৰে। সেই সময়তেই অসহযোগ আন্দোলনত জঁপিয়াই পৰে দেশবাসী আৰু এক ব্যাপক আন্দোলন গঢ়ি তোলে। 1930 চনত আইন অমান্য আন্দোলন আৰু 1942 চনত ভাৰত ত্যাগ আন্দোলনটো জঁপিয়াই পৰিছিল হাজাৰ হাজাৰ সেনানী। হাজাৰ হাজাৰ শ্বহীদৰ বলিদানেৰে অৱশেষত 1947 চনৰ 15 আগষ্টত ভাৰত ইংৰাজৰ হাতৰ পৰা মুক্ত হয়। স্বাধীনতা লাভ কৰাৰ সন্ধিয়া ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৱে এই ঘটনাক ভাগ্যৰ সৈতে মিলন বুলি কৈছিল। 15 আগষ্টত প্ৰথমবাৰৰ বাবে লাল কিল্লাত নেহৰুৱে জাতীয় পতাকাৰ উত্তোলন কৰিছিল। স্বাধীনতা দিৱসে আমাৰ মনত সেইসকল সেনানীৰ স্মৃতিও জাগ্ৰত কৰে যিয়ে নিজৰ জীৱনক তুচ্ছ জ্ঞান কৰি জীৱন দান দিছিল। প্ৰতি বছৰে পৰম্পৰাগতভাৱে ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে দেশৰ জাতীয় পতাকা উত্তোলন কৰি দেশবাসীক সম্বোধন কৰে। এই ভাষণত প্ৰধানমন্ত্ৰীয়ে জাতিটোৰ অগ্ৰণী কৃতিত্ব আৰু ভৱিষ্যতৰ লক্ষ্যসমূহ প্ৰতিফলিত কৰে। এইবাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে একেৰাহে 11 সংখ্যক স্বাধীনতা দিৱসৰ ভাষণ দিব। নিউজ ডেস্ক ৰিপৰ্ট, মাই নিউজ এনি।